পানী কিছু কমিছে যদিও শংকামুক্ত নহয় কাজিৰঙাৰ জীৱকুল। বন বিভাগৰ সমানে সমানে পৰিবহণ বিভাগো সষ্টম কাজিৰঙাৰ ৰাজপথত। বানৰ সময়ত কাজিৰঙাৰ জীৱকুলৰ যাতে কোনো ধৰণৰ অনিষ্ট নহয় তাৰ বাবে সষ্টম হৈ পৰিছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ লগতে গোলাঘাট জিলা পৰিবহণ বিভাগ। পৰিবহণ বিভাগেও যান বাহনৰ গতি ৰোধ কৰিবলৈ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত চোকা দৃষ্টি ৰাখিছে গোলাঘাট জিলা পৰিবহণ বিভাগৰ এনফৰ্চমেণ্ট টীমে, কিয়নো এই সময়ছোৱাত প্ৰায়ে বন্য জন্তুসমূহ কাজিৰঙাৰ পৰা কাৰ্বি পাহাৰলৈ গতি কৰে আৰু সেই সময়তে দ্ৰুতবেগী বাহনৰ খুন্দাত আহত বা মৃত্যুমুখত পৰে। ঘণ্টাত 40 কিলোমিটাৰতকৈও অধিক বেগত কাজিৰঙাৰ মাজেৰে যোৱা পথছোৱা অতিক্ৰম কৰিলে বাহনৰ চালকে ভৰিব লাগিব 2-4 হাজাৰ টকা। চলিত মাহৰ বৰ্তমানলৈকে প্ৰায় 15 লাখ টকাৰ ৰাজহ সংগ্ৰহ কৰিছে কাজিৰঙাৰ ৰাজপথত আইন অমান্য কৰা বাহনৰ পৰা। জৰিমনাতে সীমাবদ্ধ নাথাকি সকলোৱে বন্যপ্ৰাণী সুৰক্ষাৰ ক্ষেত্ৰত জাতীয় দায়িত্ব হিচাপে লোৱা আহ্বান পৰিবহণ বিষয়াৰ। চাওক, এতিয়া বানপানী কিছু স্থবিৰতা আহিছে যদিও, বৰ্তমান বৰা নাই বাৰু পানী, কিন্তু তথাপিও জীৱ জন্তু সঞ্চালন এটা হৈ আছে। আৰু আমি সেইকাৰণে যিহেতু আমাৰ এইটো ৰেগুলাৰ ডিউটিছ হয় আৰু অধিক তৎপৰ হৈ আমি কাম কৰিবলগীয়া হৈছে যাতে জীৱ জন্তুসমূহ সুৰক্ষিত অৱস্থাত ৰাখিব পাৰোঁ, যাতে কোনো গাড়ী খুন্দাত কোনো ক্ষয় ক্ষতি হানি বিঘিনি যাতে নঘটে। গতিকে আমাৰ যিহেতু লাইট মটৰ ভেহিকেলছখিনিৰ ক্ষেত্ৰত আমি 2000 ফাইন কাটিছোঁ, ঠিক তেনেকৈ মিডিয়াম মটৰ ভেহিকেল বা হেভি মটৰ ভেহিকেলছখিনিৰ ক্ষেত্ৰত আমি 4000 ফাইন কাটিছোঁ। তাৰ উপৰিও আমি যিমানখিনি পাৰোঁ তেনেকুৱা ৰাফ ড্ৰাইভিং কৰা চালকসমূহক আমি মানে কিছু কণ্ট্ৰল কৰিবলৈ চেষ্টা কৰি আছোঁ। চলিত মাহত বৰ্তমানলৈকে কিমান বাহনক জৰিমনা বিহা হ'ল বা কিমান টকা সংগ্ৰহ হ'ল? একজেক্টলি ডেটা মোৰ লগত এই মুহূৰ্তত নাই যদিও প্ৰায় মানে 1300-1400 এনেকুৱা কেছ হৈ আছে প্ৰতিটো মাহতে। অফেন্স কেছ বুক কৰিছোঁ আৰু এইটো মাহত 20 দিন গৈছে বাৰু, এতিয়ালৈকে প্ৰায় 15 লাখমান টকাৰ ইম্পোজ কৰা হৈছে ফাইনটো আৰু কিছু হৈ আছে। কেৱল জৰিমনাই নহয়, চাওক আমি আগৰ পৰা কৈ আছোঁ অতি বিনম্ৰতাৰে যে কাজিৰঙাত আমি জীৱ জন্তুৰ সুৰক্ষাৰ বিষয়টো কেৱল বন বিভাগ পৰিবহণ বিভাগকে আদি কৰি অকল বিভাগীয় সমস্যা হ'ব নালাগে। কাজিৰঙাখন যিহেতু আমাৰ জাতীয় সম্পদ হয়, গতিকে ইয়াৰ জীৱ জন্তুৰ সুৰক্ষাৰ ক্ষেত্ৰত প্ৰতিজন সন্মানীয় নাগৰিকে জাতীয় দায়িত্ব গ্ৰহণ কৰিব লাগে যাতে জীৱ জন্তুখিনি সুৰক্ষিত অৱস্থাত থাকে, আৰু এয়া আমাৰ ফালৰ পৰা অতি বিনম্ৰতাৰে আহ্বান। ইতিমধ্যে দুটাকৈ দীপকুলৰ প্ৰাণ হেৰুৱাইছে 37 নং ৰাষ্ট্ৰীয়, বৰ্তমানেও কিন্তু সজাগ হোৱা নাই একাংশ চালক। চাওক, আমি এইসমূহ চালকক কণ্ট্ৰল কৰিবলৈ যিমানখিনি পাৰোঁ পাৰ্যমানে আমি চেষ্টা কৰিছোঁ। 2-4জন তেনেকুৱা উচ্ছৃংখল স্বভাৱৰ, উদণ্ড স্বভাৱৰ আমাৰ নজৰত আছে আৰু এইসমূহক আমি খুব সোনকালে কণ্ট্ৰল কৰিম। অতি প্ৰয়োজন বুলি অনুমান কৰিলে অতি প্ৰয়োজনত এৰেষ্ট কৰাই দিয়া হ'ব। পিউজ দাস, লোকেলিটিন, কাজিৰঙা।